কবিতাৰ শিৰোনাম বন্ধু। কথা আৰু আবৃত্তিকাৰ জয়ন্ত কলিতা। বন্ধু পৃথিৱীৰ সবতকৈ নিৰ্মল শব্দটো বন্ধু। প্ৰতিজন ব্যক্তিৰে জীৱনৰ এক অন্যতম সম্পদ বন্ধু। আচলতে বন্ধু কোনো সংজ্ঞাৰে সমাপ্ত কৰিব নোৱাৰি, কিয়নো বন্ধুত্ব মানে এক জীৱন জোৰা প্ৰক্ৰিয়া, যাৰ কোনো অন্ত নাই। জীৱনৰ সুখ দুখ হাঁহি কান্দোন এই সকলোবোৰৰ সম ভাগিয়েই হ'ল বন্ধু। প্ৰিয়জনৰ সৎ পথৰ এক কেঁচা সপোনেই হ'ল বন্ধু। বন্ধু মানে এক অহেতুক পাগলামি, এক সীমাহীন অধিকাৰ। বন্ধু মানেই মা দেউতা বা দাদা। বন্ধু মানেই হ'ল অৰ্ধাংগিনী। আৰু সেই যে শৈশৱৰ অন্তৰংগ প্ৰিয়জন, সেইজনেই বন্ধু, মোৰ প্ৰিয় বন্ধু ধ্ৰুৱ, যি সদায় অতুলনীয়। বেখতৰ সমতুল্যত আৰু তোৰ উপস্থিতি মোৰ প্ৰতিটো জীৱন হাদিশত। তই সুবাসৰ এক প্ৰতীক মোৰ জীৱন যন্ত্ৰণাৰ। কিছু অনুভূতি কিছু আবেগ আৰু অকণমান ধেমালীয়া দুষ্টামিৰ ৰসত ডুবি আছ তই মোৰ হৃদয়ৰ এফালত। বাটচৰা এৰিয়ে যেতিয়া প্ৰথমটো খোজ তোৰ সৈতে দিওঁ বন্ধু, বিশ্বাস কৰ নিজকে এক বিশাল বৃত্তশালী যেন অনুভৱ কৰোঁ। তই জানো জান, তই অবিহনে মোৰ জীৱনৰ সুকীয়া অস্তিত্বও কল্পনাৰ বাহিৰত। তোৰ বন্ধুত্বলৈ শত শত প্ৰণাম, কিয়নো চিৰযুগলৈ এক উৎকৃষ্ট বন্ধুত্বৰ উদাহৰণ তই। হয়তো তই অবিহনে মই শূন্য। তোৰ লগত কটোৱা এটা এটা পল সোণালী হৈ ৰ'ব মোৰ হৃদয়ৰ মিউজিয়ামত, চিৰদিনলৈ চিৰকাললৈ। কিয়নো তই এৰি দিয়া নাই, তই এৰি দিয়া নাই মোক মোৰ দুখত, নাইবা হিংসা কৰা নাই মোৰ সুখৰ। তই নিস্বাৰ্থৰে ভৰাই দিছ মোৰ বুকুলৈ হেজাৰ হেজাৰ পাচি বন্ধুত্বৰ মৰম। আচ্ছা, তোৰ জানো মনত আছে লখাই তৰাৰ বালিচৰত আমি কটোৱা সেই সোণালী অতীতবোৰ? কেতিয়াবা যে বগৰী গছৰ তলত, কেতিয়াবা আম গছৰ তলত, কত কিমান যে প্ৰেমৰ আলোচনা। আজি কোনজনী ছোৱালীক জোকালো, কাইলৈ কাক চিঠি দিম। কি যে অদ্ভুত আজে বাজে কথাবোৰ, যদি পৰম তৃপ্তিৰ আছিল। আৰু জানো মনত আছে জৱাহৰ জ্যোতি হায়াৰ ছেকেণ্ডেৰীৰ কোনোবা এজনীক যে কিতাপৰ মাজত চিঠি পঠাই দিয়া কথাবোৰ? আৰু তই দূৰৰ পৰা দেখি যে মোক চিঞৰি দিছিলি, আবে ঐ আজি এটা বিৰাট কেছ। আৰু এই বিৰাট কেছৰ আঁৰত লুকাই থকা আমাৰ দুয়োৰে আলোচনাবোৰ দেখি গাঁৱৰ জন বিৰাজ কৈলাশ ৰাতুলহঁতে জোকোৱা কথাবোৰ তোৰ জানো মনত আছে? আচলতে সিহঁতে কি বুজিব এই বিৰাট কেছৰ মাজত কি কিনো সোমাই আছিল। আৰু যে খেলৰ মাজত আমাৰ দুয়োৰে কাজিয়া লগা কথাবোৰ তোৰ জানো সঁচাই মনত আছেনে এইবোৰ? যদিও ধেমালি কৰি জোকাইছিলো তোক ক্ৰিকেট ফুটবল নাইবা গাঁৱৰ সমূহীয়া আড্ডাত, তাত কোনো ঘৃণা নাছিল। বেয়া লাগিছিল মুখখনলৈ চাই তোৰ, কিন্তু আটাইতকৈ প্ৰিয়জনক আমনি নকৰাকৈ থাকিব পাৰি জানো তয়ে কচোন? আজি ২৭টা বসন্ত পাৰ কৰিলে তোৰ মৰমত উমলি। যথেষ্ট সঁহাৰি দিলি বন্ধু, যথেষ্ট মৰম দিলি, সঁচাই ধন্য। ধন্য হে বান্ধৱ, তোলৈ কোটি কোটি ধন্যবাদ। বাছ কেতিয়াবা বুকুত বিষ এটা অনুভৱ হয় যেতিয়া চাকলৈ বুলি গাঁৱৰ সেই খোজটো ত্যাগ কৰোঁ আৰু উমান পাওঁ তোৰ বুকুৰ ধপধপনিৰ শব্দবোৰ। আৰু হয়তো তয়ো
কি জানিবা দ্বিতীয়বাৰ লগ নোপোৱাৰ প্ৰতিশ্ৰুতিৰেই গুচি যাওঁ তোৰ পৰা। তথাপিও তোলৈ কাকতি শেষ, এৰি নাযাবি আৰু হেৰাই নিদিবি মোক এই যান্ত্ৰিকতাময় যুগৰ মাজপথত। কিন্তু জীৱনৰ অন্তিমটো মুহূৰ্তলৈ হেঁপাহ আছে তোৰ খোজত খোজ মিলাই লখাই তৰা পাৰত গান এটি গুণগুণাও। কিশোৰ কুমাৰৰ ছুপাৰহিট ছং ये दोस्ती हम नहीं तोड़ेंगे दम मगर तेरा साथ ना छोड़ेंगे। তই এৰি নিদিবি বন্ধু মোক নিথৰুৱা কৰি, কাৰণ তই জানই তই অবিহনে মই সঁচাই শূন্য।